বন্ধুবান্ধৱীসকল, আজি সকলোৰে হিয়াৰ অমধু জনপ্ৰিয় কণ্ঠশিল্পী জুবিন দাৰ জন্মদিন। আমিও মোৰ চেনেলৰ তৰফৰ পৰা তেখেতৰ জন্মদিনলৈ জনাইছোঁ অলেখ অযুত শুভকামনা। বন্ধুবান্ধৱীসকল, আপোনালোকক জনাও যে এইবাৰ সম্পূৰ্ণ 50 বছৰত ভৰি দিলে জুবিন গাৰ্গদায়ে। আপোনালোকক জনাও যে 1972 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 18 নৱেম্বৰ তাৰিখে মেঘালয়ত জন্মগ্ৰহণ কৰিছিল সকলোৰে মৰমৰ কণ্ঠশিল্পীগৰাকী।